ঠাণ্ডা লাগিলে বুলি ক'লে হ'ব নি? আমি কিবা ইয়াত কিবা শ্বিলঙলৈ কিবা এনজয় কৰিবলৈ আহিছোঁ, তই কিবা নাজানো নেকি? আমি এনজয় কৰিবলৈ আহিছোঁ বুলি ইমান ধুনীয়াকৈ আহিছোঁ, পাইছোঁ আকৌ খেলিবলৈ আকৌ বৰফত আকৌ কেলে আকৌ এতিয়া আকৌ আমি আকৌ যামগৈ। নহয় মনুকাত মোৰ বহুত ঠাণ্ডা লাগিছে। তই এটা কাম কৰ, তই জুবিন দাৰ গান এটা শুনি দে। জুবিন দাৰ গানটো শুনিলে তোৰ একদম বেয়া মন জোৰ পৰি যাব আৰু তই তেতিয়া ইয়াত খেলিব পাৰিবি অলপ টাইম। মানে মনুকাত ঠিকেই হৈছে বাৰু, কিন্তু মানে মোৰ মানে বহুত ঠাণ্ডা লাগিছে। হ'ব বাৰু মই জুবিন দাৰ গান এটাকে গাইছোঁ। জুবিন দা যদিও আমাৰ মাজত নাই আজি, তথাপিও মোৰ গানটো গাবলৈ লাগিছে, তথাপিও মই গাই দিছোঁ বাৰু। মায়াবিনী ৰাতি বুকুত দেখা পালোঁ তোমাক। গানটো গাই দিয়াৰ লগে লগে একদম গাত একেবাৰে শক্তি আহি গৈছে যে। জয় জুবিন দা, জয় জুবিন দা। শুনকন, মই সেইকাৰণে তোক কৈছিলোঁ নাই জুবিন দাৰ গান এটা শুনি দে বুলি। এতিয়া কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে ন? সেইকাৰণে কওঁ, অকণমান এনজয় কৰিবলৈ আহিছোঁ, এনজয় কৰ। জুবিন দাৰ গান লগাই যা ভিতৰত গৈ, নহ'লে তাৰপিছত পূৰা খেলি থাকিম, পূৰা গা ঠা পৰি যাব, হাত পৰি যাব, খেলি থাকিম মই। মনুকণ তই ঠিকে কৈছ ৰ, মই জুবিন দাৰ গান এটা লগাই আহোঁ ভিতৰত। আৰু এতিয়া যদিও জুবিন দা নাই, আমাৰ মনত সদায় আছে আৰু সদায় থাকিব। জুবিন দাৰ ন্যায় পাবই লাগিব, আমি সদায় আছোঁ। যদিও আমি জুবিন দা ঢুকালে, তথাপিও আমাৰ মনত সদায় থাকিব। জয় জুবিন দা, জয় জুবিন দা, একেলগে কওঁ। জয় জুবিন দা, জয় জুবিন দা। এতিয়া আৰু মই গান এটা লগাই আহোঁ ৰ ভিতৰত। কি গান লগালে? অনুৰাধাটোকে লগাওঁ, ভাল লাগে। মোৰ আকৌ জুবিন দা অনুৰাধাটো বৰ ভাল লাগে দেই, কিন্তু গোটেই গানটোৱে ভাল লাগে বাৰু। অনুৰাধা অনুৰাধা যুগে যুগে প্ৰতি খোজে তোমাতেই মই সম্মিলিম, সেইটো বৰ ভাল লাগে। তাৰপিছত যে গাই যে সোণালী হৈ থাকক আমাৰ জীৱন, যে সেই গানটো বৰ ভাল লাগে দেই। প্ৰতিদিনে সাগৰ তলিতো বৰে, সেইটো বৰ ভাল লাগে দেই। তোৰ ভাল লাগে নাই? জুবিন দা যিহেতু আমাৰ আবেগ, কিয়নো ভাল লাগিব, চব গানেই ভাল লাগে মোৰ। চব জুবিন দা বহুত ভাল লাগে, জয় জুবিন দা। বৈ আমি এতিয়া গান লগালোঁ নহয়, আমি এতিয়া বাহিৰত খেলোঁগৈ বৈ। বৈ বেয়া মজা লাগিছে, বেয়া মজা লাগিছে এতিয়া গান শুনি।